এইটো মোৰ মাইক এইটো মই এমাজনৰ পৰা লৈছো দামটো আপোনালোকক শেষত কম বাৰু এতিয়া এইটো চাই লওঁ ভিতৰত খুলি আছে নাই স্যার এইটো Boya BY-M1 mic ইয়াত কিবা কিবি লিখা আছে ইয়াত ফিচাৰ্স বোৰ লিখা আছে তো আৰু ইয়াত স্পেসিফিকেশনস বোৰ লিখা আছে এইবোৰ পঢ়িম এখিনি পিছত আগতে এইটো ভিতৰটো খুলি লওঁ এইটো বস্তুটো আছে ইয়াত এইটো মাইকৰ আগত যে থাকে পঞ্জৰ টুকুৰাটো আৰু ভিতৰত আৰু এইটো এম্প্লিফায়াৰত লগোৱা জেকটো এইটো মই এইটোৰ কামটো মই দেখাই আছো কি কাম কৰে এই ভিডিওটোৰ শেষত দেখাই দিম আপোনালোকক একেলগে ইউজাৰ মেনুৱেল আছে পিছত পঢ়ি লম তো এইটো খুলিলে ধুনীয়া এটা লেডাৰৰ বেগ দেখা পাব আপোনালোকে Boya বুলি ইয়াত লিখা আছে এটা খুলিম খুলিলে এইটো পালো এইটো আসল মাইকটো এইটো আসল বস্তুটো মাইকটো এইটো ক্লিপটো লগোৱা আছে মইতো এবাৰ আনবক্সিং কৰিছোৱে কিন্তু আকৌ এবাৰ কৰিলো এতিয়া এইটো থাকিলেহে মাইকৰ নিচিনা লাগিছে এতিয়া দেখিবলৈ এইটো বস্তুটো আৰু ইয়াত আছে এইটো পিনটো তো মোবাইলত লগাবলে আৰু এইটো আছে এইটো খুলিব পাৰি এটা বেটাৰী আছে এইটো আপোনালোকে চাগে আগতে Boya নামটো শুনিছে সবে শুনিছে এইটো বেটাৰীটো মই লগাই দিছো আগতেই তো থৈ দিও এতিয়া আকৌ এবাৰ খুমাই দিও তো তাৰপিছত ইয়াত এনেকৈ লিখা আছে কেমেৰা অফ আৰু ইয়াত স্মাৰ্টফোন ধুনীয়াকৈ তাহত এতিয়া যদি মই চবতছে ওপৰত দিও ওপৰত দিলে কেমেৰাৰ কাৰণে মাজত অফ আৰু চবতছে তলত দিলে স্মাৰ্টফোন এটো মই এতিয়া স্মাৰ্টফোনৰ কাৰণে ব্যৱহাৰ কৰি আছো এই কাৰণে মই তলত দিম সবতছে তো আপনি টাৰডাল বহুত দিহল 20 ফুট মান আছে 20 ফুটে আছে আৰু 6 মিটাৰ সৰিখিনি বস্তু এটো আপোনালোকক এতিয়া মই টেষ্ট কৰি দেখাম চাই থাকক ভিডিওটো হেখলৈ মই আৰু এটা বস্তুৰ কথা কৈছিলো বস্তুটো হৈছে এইটো এই এম্প্লিফায়াৰৰ জেকটো এটো আপোনালোকে কোট লগাব কেনেকে লগাব মই এতিয়া আপোনালোকক এই ভিডিওটোতে কৈ দিম আপোনালোকে মোৰ লগত চাই থাকক এনেকা এম্প্লিফায়াৰ এটা লব আপোনালোকৰ ঘৰত চাগে আছে এম্প্লিফায়াৰ তাহত এটো মাইক বুলি লিখা থাকিব পিছত এই বস্তুটোত এই পিনটো নহয় জেকটো ইয়াত এনেকে ভৰাই দিব ভৰাই দি এই মাইকৰ এটো বস্তু ইয়াত এনেকে ভৰাই দিলে দি এটো অন কৰিব কৰিলো মই বাৰু এতিয়া আপোনালোকে চাগে শুনিছে আৱাজটো মনমান ওচৰলৈ লৈ গৈছো এটো চাওক মানে এটোৱে এনেকে কাম কৰে মানে বস্তুটোৱে এতিয়া মই এই কথাখিনি যে কলো মই কোনো ধৰণৰ মাইক ব্যৱহাৰ কৰা নাই খালি মই এটুত আপোনালোকক দেখালো কিন্তু এতিয়া মই ভিডিওটোত মাইকটো ইউজ কৰিম আৰু আপোনালোকে চাব কেনেকুৱা হৈছে ডিফাৰেন্সটো হেবিলাক ভিডিওৰ লগত এইটো এতিয়া স্মাৰ্টফোন কৰি লওঁ হেল্ল শুনি পাইছে চাগে আপোনালোকে ভালকে কক কেনেকুৱা পাইছে অডিও কোৱালিটিটো যদি ভাল পাইছে যদি আপোনালোকে মোক কিবা ক'ব বিচাৰে তেতিয়া আপোনালোকে এটো কমেন্ট বক্সত গৈ পেলাই মোক কমেন্ট কৰি জনাব আৰু যদি আপোনালোকে এটো ভাল পাই যদি কিনিব বিচাৰে তেতিয়া মই ডেসক্ৰিপচন বক্সত লিংক দি থৈ দিছো আপোনালোকে তাত গৈ এমাজনৰ পৰা কিনি লব পাৰে আৰু মই তো এমাজনৰ পৰা কিনিছিলো 922 টকাত আপোনালোকে এতিয়া গৈ পেলাই তাৰ পৰা কিনি লব পাৰে আৰু হে আৰু ভাল মাইক হয় বহুত মানে ধুনীয়া অডিও কোৱালিটি একদম আৰু আজিৰ কাৰণে এখিনি আছিল
যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলটো নতুন, 3টা ভিডিঅ' দিছোঁহে, নতুনেই হৈ আছে এতিয়াও, সেইকাৰণে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।